শদিয়ার পর ধুবুরী লয় জলমগ্ন রাজ্য। বানে ধোয়া অসমৰ 23খন জিলাতে নামিছে প্রলয়। উজনিত অপরিবর্তিত পানি, নামনি এতিয়া সংহার। ধুবুরীত দেখা গৈছে বানৰ তীব্রতা। ধুবুরী জেলার বিলাসীপাড়ার বিভিন্ন প্রান্তত পানির তলত ডুব গৈছে প্রায় শতাধিক গাঁও। বিলাসীপাড়া বহুকুমার মাসানে রালগা, হাতিপতা, বাহির সুয়াপাতা, কাজাইকাটা, সুয়াপাতা, গুটিপাড়া, মায়ারসর, নায়েরালগা, বয়জেরালগা, বারোর পর 15খন গাঁও পঞ্চায়তর 100ৰ পৰা 200 গাঁও বানপানীর কবলত। আনহাতে দক্ষিণ হালমারার ফকিরগঞ্জ অঞ্চলতো ভয়াবহ বান পরিস্থিতি। দক্ষিণ হালমারার রাজচক্র অন্তর্গত প্রায় 150খনতকৈ অধিক গাঁও বানপানীর কবলত পরিছে। ফকিরগঞ্জৰ ধাপানপাড়া পক্ষী দলঙৰ কাষত বানে ভয়ঙ্করভাবে খহাই নিয়াত প্রায় 10টাকৈ পৰিয়ালৰ বাসগৃহ মুহূর্তৰ ভিতৰত উটুৱাই নিয়ে। মানকাছৰ ভাৰত বাংলা সীমান্তৰ বৰাইলালগা গাঁও পঞ্চায়ত, শিশুমাৰা, খাকৰাছৰ, বৰাইলালগা আদি গাঁৱতো প্ৰায় 2 শতাধিক লোক বানৰ কবলত পৰি হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। বৃহস্পতিবাৰে ধুবুৰী বিলাসীপাড়াৰ বিভিন্ন বানাক্রান্ত অঞ্চল পৰিদৰ্শন কৰে ধুবুৰী লোকসভাৰ নৱনিৰ্বাচিত সাংসদ ৰকিবুল হুছেইনে। দক্ষিণ কামৰূপৰ সুন্দলী অঞ্চলো এতিয়া লুইতৰ বাঢ়নি পানীৰ তলত। ব্ৰহ্মপুত্ৰ নদীৰ পানী বৃদ্ধি হোৱাৰ ফলত গোৱালপাৰা চহৰৰ কলিতাপাৰাতো বানপানীয়ে ভয়াৱহ ৰূপ ধাৰণ কৰিছে। বৰপেটাৰ ভোগেৰপাৰ গাঁও ব্ৰহ্মপুত্ৰ নদীৰ বানত সম্পূৰ্ণৰূপে জলমগ্ন হৈ পৰিছে। বানৰ কবলত পৰিছে নলবাৰীৰ ভাংদামাৰী, শিয়ালমাৰী, নপাৰা, কিলাৰদিয়া আদি চৰাঞ্চল। দৰঙত অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি। মঙলদৈ মোৱাবাৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত গেৰিমাৰী, মোৱাবাৰী বৃহত্তৰ অঞ্চলতো বিৰাজ কৰিছে হাহাকাৰ পৰিস্থিতি। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।